এভৰি ছেটাৰডে ভিডিঅ' আপলোড কৰোঁ, বাট এইটো ছেটাৰডে অলপ বিজি আছিলোঁ, তো ভিডিঅ'টো আপলোড কৰা নহ'ল বা বনোৱা নহ'ল। তো আজিৰ ভিডিঅ'টো এনেকুৱা কোনো ইনফৰ্মেশ্যন থকা ভিডিঅ' নহয়, বাট আজিৰ ভিডিঅ'টো এজ এ প্ৰেট মই জানো কিয় চইচ কৰোঁ, মানে কালচাৰ পৰা মতা কিয় ল'লোঁ, কিয় মই আন ডগ এটা বা আন ব্ৰিডৰ ডগ এটা নল'লোঁ, কিয় যে মই ফিমেল এটা একচেপ্ট কৰিলোঁ, মানে ফিমেল ডগটো ল'লোঁ। যে মই কোৱা নাই যে ফিমেল ডগটো বেয়া বা ভাল এনেকুৱা মই ক'ব যোৱা নাই, কিন্তু ফিমেল ডগ মই কিয় ল'লোঁ, এই গোটেইখিনি কথা মই আপোনালোকৰ আগত দাঙি ধৰিম, ভিডিঅ'টো চাই থাকিম। নেক্সট এটা টপিক ডিছকাছ কৰিম, এজ এ পেট এটা ডগ ৰাখিবৰ কাৰণে আমাৰ পেৰেণ্টছে কিয় আমাক বাধা কৰে, বা কেনেকৈ আমি তাহাঁতক মানাম, বা মা দেউতাক কেনেকৈ মানাম এটা পেট এজ এ পেট এটা ডগ ৰাখিম আমি ঘৰত। তো ইয়াৰ ওপৰতো অলপ ডিছকাছ হ'ব, মই কেনেকুৱাকৈ মা দেউতাক মনাইছিলোঁ তাৰ ওপৰত অলপ ডিছকাছ কৰিম এই ভিডিঅ'টো। তো ভিডিঅ'টো আপোনালোকে চাই থাকিব। সৰুৰ পৰাই মই ভাবি আছিলোঁ যে এটা পেট এজ এ ডগ এটা মই এজ এ পেট ডগ এটা মই কেনেকৈ ল'ব পাৰোঁ বা কেনেকৈ আনিব পাৰোঁ। তো মই এইটো সৰুৰ পৰাই এটা সপোন আছিল, হেঁপাহ আছিল যে মই এটা ভাল ডগ ল'বৰ কাৰণে, এডপ্ট কৰিবৰ কাৰণে। এনেকুৱা নহয় যে মই এটা বায়ে কৰি আনিম বা বেলেগ ব্ৰিডৰ ফৰেন কাণ্ট্ৰিৰ এটা ডগ ৰাখিম, এনেকুৱাও নহয়, বা ষ্ট্ৰেট ডগ সেইটো ল'বৰ ইচ্ছা আছিল, ল'ব ইচ্ছা আছিল মানে আছিল, বাট দেউতা মাক বহুবাৰ মনাইছিলোঁ বাট কেতিয়াবা কেতিয়াবা নামানিছিলোঁ। তো সেনেকুৱাকৈ দেউতাই কয় হ'ব হ'ব আনি দিম আনি দিম, তাৰপিছত যেতিয়া আনিবৰ টাইমত তেতিয়া দেউতাকে নালাগে নালাগে এইবোৰ বেয়া বেয়া কাম নাই, মানে কাম নাই মিনছ মানে আমাৰ ইয়াত এটা প্ৰব্লেম কি, মানে ইয়াৰ ডগবিলাকে মানে ইমান এটা খাব নাপায় ন, তাৰ কাৰণে ইয়াত থকা ছাগলীবিলাকক মানে আৰু কামুৰে, এনেকুৱা এনেকুৱা বহুত প্ৰব্লেম থাকে আমাৰ, মানে আমাৰ ছ'চাইটিখনত এনেকুৱা বহুতখিনি প্ৰব্লেম আছে। মানে ধৰক যিহেতু আমি গাঁৱলীয়া পৰিৱেশত থাকোঁ ন, তো গাঁৱত ছাগলী হাঁহ পাৰ এইবিলাক আছে, তো এইবিলাক কেতিয়াবা ডগে খেলোঁতেই হওক তো মাৰি পেলালে বা কিবা কৰিলে তো অলপ প্ৰব্লেম আহি যায়। তো তাৰ কাৰণে দেউতা মই মানা। পিছত যেতিয়া মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ তেতিয়া আমাৰ খুৰাই মোক দুটা টিউশ্যন দিলে। চ' মই টিউশ্যনৰ পইচা এতিয়া খৰচ নকৰা কৰি ছেভিংছ কৰি ভাবিলোঁ যে মই এইবাৰ এটা যিকে নহওক এটা ডগি এটা ল'ম, এটা পেট ৰাখিমেই আৰু মই যেনেকুৱাকৈ নহওক মই ৰাখিমেই। তাৰপিছত দেউতাক কওঁ যে দেউতা এনেকুৱা এনেকুৱাকৈ এটা ডগ ৰাখিম ৰাখিমনে, দেউতা 100%ৰ ভিতৰত 10% মানে আৰু যে ৰাখিবি ৰাখিবি, মাতো কেতিয়াও মুঠেই নামানে। মাৰ মতে মানে কি আৰু সেইটো পইচা তই কিবা বেলেগ এটা কাম কৰ বা কিবা এটা বেলেগ ল, কিন্তু ডগ নানিবি আৰু এনেকুৱা তাইৰ প্ৰব্লেম। পিছলৈ বহুত প্ৰব্লেম হয়, কামুৰিৰে ৰেবিজ হোৱাৰ চান্স থাকে, এনেকুৱা এনেকুৱা তাই সেনেকুৱা ভয়ো কৰে অলপ, যিহেতু মই কেতিয়াও পুহি পোৱা নাছিলোঁ। তো মই ভাবিলোঁ যে নহয় মই এইবাৰ এটা ডগ ল'মেই আৰু। তো এজ এ পেট মই জানো কিয় চইচ কৰোঁ বা কালচাৰ প্ৰেম এটা কিয় ল'লোঁ, এইটো কুৱেশ্যন। মোৰ ল'বৰ কিন্তু ইচ্ছা আছিল এটা লেব্ৰাডৰ, মানে লেব এটা ল'বৰ ইচ্ছা আছিল। তো ভাবিছিলোঁ মেলে হওক বা ফিমেল এটা লেব মই লৈ ল'ম। তো সেই হিচাপে মই চালোঁ, বহুত চাৰ্চ কৰিলোঁ, ইউটিউবত চালোঁ, নেক্সট মই গুগলত চালোঁ সেনেকুৱা। কিন্তু অনলাইন পে'মেণ্ট কৰিও আনিব পাৰি, অনলাইন পে'মেণ্ট যেনে ধৰক বেলেগ ষ্টেটৰ পৰা অৰ্ডাৰ কৰি যেনে পাঞ্জাব, দিল্লী, এনেকুৱাকৈ হাৰিয়ানা, এনেকুৱাকৈ বহুতকেইটা মই পালোঁ, একাউণ্ট পালোঁ, পালে সেনেকুৱাকৈ মানে পইচা ট্ৰান্সফাৰ কৰি দিব লাগে, সেই হিচাপে ডেলিভাৰী কৰি দিব, ঘৰলৈ ডেলিভাৰী কৰি দিব। বাট ফাৰ্ষ্ট টাইম ন অলপ ভয় লাগে, এনেকুৱা ভয় লাগে মানে কি যদি কিবা কাৰণত পইচাকেইটা মৰা যায় বা যদি নাহে। তো সেনেকুৱা ভয়তে মই ভাবিলোঁ নহয় যে গুৱাহাটীৰ পৰাই এটা লৈ লওঁ আৰু। তো এনেকুৱা কৰি গুৱাহাটীৰ পৰা মই ইউটিউবৰ পৰা এটা নাম্বাৰ ল'লোঁ, নাম্বাৰলৈ এনেকৈ কল কৰিলোঁ। তো মই লেবৰ কাৰণে বাছ বাৰ্গেনিং কৰি পেলাই আৰু মই 12,000 হ'লে ফিমেল এটা মই লৈ ল'ম, কাৰণ মেলৰ দামটো অলপ বেছি হয়। তো মই ভাবিছোঁ যে ফিমেল এটা লৈ ল'ম আৰু। তো মই সেনেকুৱাকৈ শ্বপিং মই গ'লোঁ, কল কৰিব এটা খুৰাৰ লগত, খুৰা গাড়ীখন লৈ খুৰাৰ লগত মই গ'লোঁ। তো যোৱাৰ পিছত দেখিলোঁ যে লেবকেইটাৰ কণ্ডিশ্যন এনেকুৱা মানে বেয়া আৰু তাক ল'ব নোৱাৰি। তো ফাৰ্ষ্ট অফ অল ন মই বাই কৰিম আৰু পইচাটো নিজৰ হয়, অলপমান বেয়া লাগে। তো বোলে যিহেতু যদি মই লৈ লওঁ বা মই এডাপ্ট কৰি লওঁ কিবা কাৰণত যদি কিবা এটা প্ৰব্লেম হৈ যায়, কাৰণ সিহঁত মানে বহুত বেয়া কণ্ডিশ্যনত আছিল আৰু।
তো মই সেইখন মানে দোকানৰ পৰা মই আহিলোঁ, সেইজন ল'ৰাৰ দোকানৰ কাষৰ পৰা মই গুচি আহিলোঁ। নেক্সট এটা ফোন কৰি মই নেক্সট জুৰুত তিনিআলি, জুৰুত তিনিআলিলৈ মই গ'লোঁ। তো তেনেকুৱাকৈ তাতে গ'লোঁ, বাট তাই লেপকেইটাৰ ফিমেলকেইটাৰ অলপমান হাই ৰেঞ্জৰ, হাই দাম অলপ বেছি আছিল, তো মোৰ বাজেটটো ইমান নাছিল। তো তাত মই কালচাৰ পাম তিনিটা দেখিলোঁ, এটা মেল আছিল, দুজনী ফিমেল আছিল। তো তাতেও আকৌ মেলজনৰ এনেকুৱা মানে মেলটোৰ এনেকুৱা হালত মানে মানে বেয়া আৰু, মানে কণ্ডিশ্যনটো বেয়া, তাক মানে এডপ্ট কৰিব নোৱাৰি, মানে একোৱে নাই আৰু, মানে চকুৰে মানে পানী ওলাই আছে আৰু, বহুত বহুত উইকো হয় দেখাত, মানে এনেকুৱা লাগে যে মানে মানে বহুত সৰুতে সিহঁতক মানে চেল কৰি দিছে, এটলিষ্ট পইচাৰ কাৰণে। যেতিয়া মানুহ ন মানি মাইণ্ডেড হৈ যায় তো তেতিয়া এনেকুৱা হয় আৰু, কেতিয়া কিন্তু মানি মাইণ্ডেড হ'ব নালাগে বস্তু কৰিলে। হয় আপুনি বিজনেছ কৰিছে, কিন্তু চাব লাগে ন কেনেকুৱা কোৱালিটি দিছে আপুনি, বা এনেকুৱা আছে পইচাৰ কাৰণে আজিকালি মানি মাইণ্ডেড হোৱাৰ কাৰণে আজিকালি মানে মানুহে কি কৰে এনেকুৱা মানে তোমাৰ ব্ৰিডিং কৰায়, ব্ৰিডিং কৰি কৰি তো মাকটোৰতো বেয়া অৱস্থা হয়, আকৌ পোৱালিকেইটাৰো বেয়া অৱস্থা হৈ যায়। তো এতিয়া মোৰ হাতত থাকিল চইচ দুটা, তো দুজনী ফিমেল আছিল, এজনী ব্ৰাউন কালাৰৰ আছিল আৰু এজনী ব্লেক হোৱাইট এণ্ড ব্ৰাউন আছিল। তো ব্ৰাউনজনী ইমান ফ্ৰেণ্ডলি নহয় মোৰ লগত, মানে আছে ঠিকে আছে, বাট অলপ তাইও মানে দুবলি হয়। বাট যিজনী ব্লেক হোৱাইট এণ্ড ব্ৰাউন কালাৰৰ তিনিটা কালাৰ মিক্স আছিল, তো সেইজনী বহুত ফ্ৰেণ্ডলি হয়। মই যাওঁতে আৰু মোৰ কাষলৈ দৌৰি আহিল, তো এনেকুৱা অলপমান হেভি বনো হয়, মই ভাবিলোঁ যে এইজনীয়ে লোৱা যাওক। আৰু লওঁতে মই দেখুৱাইছে ফটো, ওপৰত দেখা পাব, ফটোত মই দি দিছোঁ, আপলোড কৰিছোঁ। তো জানো এনেকুৱা আছিল সৰুতে, মই আই থিংক 35 days হৈছিল চাগে, কিন্তু 45 days ওপৰত বিক্ৰী কৰিব লাগে, মানে চেল কৰি মাকৰ পৰা দূৰত ৰাখিব লাগে। কিন্তু কি কৰিব, সিহঁতে তেনেকৈ চেল কৰিছে আৰু ময়ো মানে ল'ব যাব লাগিব, ইমান দূৰৰ পৰা লৈ গৈছোঁ, খুৰাক লৈ গৈছোঁ লগত, খুৰাকতো যোৱাৰ কাৰণে কিবা এটা দিব লাগিব, এনেইনো মোক নিব নেতেখেতে নিজৰ কাম খৰচ কৰি, কাম ক্ষতি কৰি। তো তেনেকুৱাকৈ মই চইচ কৰিলোঁ, মানে যিহেতু মোৰ লেপ ল'বৰ কাৰণে ইমান এটা বাজেট নাই, তো ফিৰ মই জানুক চইচ কৰিলোঁ। তো মই ক'ব নোখোজোঁ, মই দামটো বাৰু নকওঁ, জানুক কিমান পইচাৰে মই ল'লোঁ বা কিমান মানি দিম, লাইক মই তাইক ল'লোঁ আৰু। তো ফিৰ মই তাইক তাইক লওঁতে আকৌ কি হ'ল, সিহঁতে আকৌ তাইক বিক্ৰী নকৰা হ'ল, মানে সিহঁতে কোনোবাই বেলেগক দিব আৰু, বেলেগৰ কাৰণে চেল যাব, তাৰে কাৰণে মোক বেলেগ আন দিনা মাতিল। আকৌ মই ৰঙিয়াৰ পৰা গুৱাহাটীলৈ যাওঁতে অলপমান দিগদাৰ হয়, ফিমেল হিচাপে জানুৰ অলপ পইচাটো মানে মই যিজনী আনিলোঁ আৰু কালচাৰ ফ্ৰম, সেইজনী পইচাটো অলপ বেছি ল'লে, বাট ফাইদাও থালে সিহঁতে ন, মোৰতো প্ৰব্লেম যোৱা দুবাৰ তিনিবাৰকৈ যোৱা মোৰ প্ৰব্লেম হয়, আৰু তেনেকুৱা ভালো নালাগে বাৰ বাৰ খুৰাৰ লগত সেনেকুৱাকৈ লৈ যোৱাটো, কাম ক্ষতি কৰি খুৰাৰ। তো মই তেনেকৈ জানুক লৈ ল'লোঁ। তো ভাবিলোঁ যে মই যদিহে এটা লেব লওঁ, লেব ল'ব গ'লে মোৰ বাজেট ফাৰ্ষ্ট নিমিলিব, আকৌ খুৰাক যিহেতু নিছোঁ, খুৰাকোতো বা ময়ো বা জানুৰ কাৰণেও ফুডটো কিনিবই লাগিব, যাৰ কাৰণে লওঁ মই তাৰ কাৰণে ফুড পাপি ফুড বা ডগ ফুডটো ল'বই লাগিব, তো মেডিচিন কিছুমান ল'ব লাগিব, খুৰাকো দিব লাগিব পইচা। তো তেনেকুৱা বহুত ভাবি মই কালচাৰ ফ্ৰম যিজনী মোৰ জানু এতিয়া আছে, তো তাইক মই লৈ ল'লোঁ, এডপ্ট কৰি ল'লোঁ। তো আনিলোঁ, আকৌ যিদিনা মই জানুক আনিব যাওঁ ন, মানে যিজনী মই মানে যিদিনা মই মানে এটা পেট ল'ব যাওঁ আৰু, ডগ এটা ল'ব যাম, তেতিয়া মই দেউতাক সুধিছোঁ যে দেউতা যাবা নেকি মোৰ লগত তুমি। তো দেউতাই কয় নহয় যা তয়ে যাগে, মই নাযাওঁ। মানে দেউতাই মানে কি লাজ কৰে আৰু, মানুহে কৈছে বাপেক পুতেকে কি কিনিব কৈছে, ডগ কিনিব কৈছে, আমাৰ ইয়াত আৰু ডগতকৈ যদি ছাগলী এটা কিনে তেতিয়া বেছি ভাল পায়, ছাগলী এটা পুহিছা এটলিষ্ট পোৱালি দিব, গাখীৰ দিব, খাব পাৰিবা, বিক্ৰী কৰিব পাৰিব, এনেকুৱা এনেকুৱা আৰু। তো মই জানুক ল'লোঁ, আনি পেলাইও বহুখিনি প্ৰব্লেম ফেচ কৰিলোঁ, মেইনলিকে মাৰ পৰাও কৰিলোঁ, নোহোৱা নহয়। এতিয়া কিন্তু দেউতাতকৈ মায়ে বেছি ভাল পায়, কেতিয়াবা কিবা কাৰণত মই নাথাকিলে ন চোৱা চিতা মায়ে কৰে, কেতিয়াবা মই এনেকুৱা কৰি কামত গ'লে আৰু বা ক'ৰবাত গ'লে আৰু সেনেকুৱা কৰি, তো মায়ে চোৱা চিতা কৰে। তো ফাৰ্ষ্ট টাইম মানে একচেপ্ট কৰা নাছিল আৰু, একদম একচেপ্ট কৰা নাছিল, অল এভ্ৰিথিং মই কাম মই কৰিব লাগে, পটি বাগিনা মই কৰিব লাগে, চাফা কৰিব লাগে, তো তেনেকুৱা এটা যিহেতু বহুত সৰু আছিল, কেয়াৰটো ময়ে কৰিব লাগে। তো তেনেকুৱাকৈ মই জানুক ল'লোঁ। জানুৰ এটা সৰু ভিডিঅ' আছে, মই আপলোড কৰি দিম ইয়াতে, এইটো ভিডিঅ'তে আপলোড কৰি দিম মই জইন কৰি, তো আপোনালোকে চাব নিশ্চয়। তো এনেকুৱাকৈ মই জানুক চইচ কৰিলোঁ, মানে মই জানুক আনিলোঁ আৰু, জানুক মই এনেকৈ ল'লোঁ, এনেকুৱাকৈ মই জানুক ৰাখিলোঁ, জানুক আনিলোঁ। তো এতিয়া নেক্সট টপিক হ'ল পেৰেণ্টছক কেনেকৈ মনাব যাব, পেৰেণ্টছক কেনেকুৱাকৈ মনাব যাব,
এই এডভাইস দিয়াৰ আগতে মই এটা কথা কৈ লওঁ, মই কিন্তু পেৰেণ্টছক মনাব পৰা নাছিলোঁ দেই, মই মানে দেউতা আৰু মাৰ খিলাপ যাই অনাৰ নিচিনা হৈছিল আৰু। তো ফাৰ্ষ্ট টাইম মই যেনেকুৱাকৈ আনিলোঁ ন, মানে মাহঁতে মানে কোনোবা কাজি নাহিলে বা কাৰোবাৰ আগত এনেকৈ কয় আৰু, কিহৰ কাৰণে দগ এটা ৰাখিব লাগে, সি পঢ়িব লাগে, পঢ়াৰ টাইম এতিয়া কিহৰ কাৰণে ল'ব লাগে, কিন্তু মনে নামানে ন, যিটো বস্তু ভাল পাওঁ ন ৰাখিবৰ কাৰণে এটা সৰুৰ পৰা হেঁপাহ আছে, তো সেইটো ভাল লাগে আৰু। তো তেনেকুৱাকৈ ৰাখিলোঁ, মাই এতিয়া মানিছে, এতিয়া একচেপ্ট কৰিছে, কিন্তু আগতে অলপো এটলিষ্ট 6-7 মান্থলৈ মায়ে একচেপ্টেই কৰা নাছিল জানো। দেউতাৰ বাৰু কথা নাই, দেউতাৰ ইমান এটা নাই আৰু, দেউতা আনিছা আনিছা, নিজৰ পইচাৰে আনিছা, মোৰ পৰাতো নহয় ন, নিজৰ পইচাৰে দেউতাৰ মতে সেই আৰু, তই নিজৰ পইচাৰে আনিছা, মোৰ পইচাৰেতো খৰচ কৰা নাই, বা তই নিজৰ পইচাৰে খুৱাই আছা, তাক নিজৰ পইচাৰে ৰাখি আছা, তো তোৰ কথা, তই যি কৰা আৰু, তোৰ পইচা মোক নালাগেও, তই যি কৰা, তোৰ পইচা আহিলে তই, তোৰ পইচা, তই কিবা এটা কামত খটা, নতুবা পানীত পেলাই দিয়া, তোৰ কথা আৰু। তো তেনেকুৱাকৈ এতিয়া পেৰেণ্টছক কেনেকৈ মনাব, কিন্তু হয় পেৰেণ্টছক মনাবলৈ বহুত টান হয়, কিছুমান পেৰেণ্টছ মুঠেও নামানে, আৰু এটা পেট দগ ৰাখিব ক্ষেত্ৰত, দগ ৰাখিব যোৱাৰ ক্ষেত্ৰত বহুত পইচা লাগে, সঁচা ক'ব গ'লে বহুত পইচা, পইচা কিন্তু মই কাউণ্ট কৰা নাই বা কামক ক'ব নোখোজোঁ যে মানে পইচা বহুত যাওঁ মোক তোমোক, কিন্তু মই ক'ব লাগিব ন, এটা পেট যদি দগ ৰাখা, দগত বহুত, সঁচাকৈ কৈছোঁ বহুত পইচা যায়, ভেকচিনেশ্যন আছে তোমাৰ, প্লাছ ভেকচিনেশ্যন তুমি 4টা কৰিবই লাগিব, এটা ৰেপ, দুটা ৰেবিটছ, দুটা আকৌ বেমাৰৰ কাৰণে, তাক প্ৰটেক্ট কৰিবৰ কাৰণে, তো আকৌ ডগ ফুডবিলাকৰ দাম আপোনালোকে জানেই, হাই ৰেঞ্জত ডগ ফুডবিলাকৰ দাম, তো এজ এ পেট এটা ডগ ৰখাটো সঁচাকৈ বহুত মুস্কিল হয়। তো তেনেকুৱাকৈ পেৰেণ্টছক মনাব বহুত টানেই হয়, বিশেষকৈ আমাৰ অসমত যিহেতু প্ৰায় মিডিল ক্লাছ ফেমিলিয়ে বহুত আছে, তো মনাবৰ কাৰণে বহুতেই বহুতেই কৈ, বাট কৈ চাব পাৰি পেৰেণ্টছক যে হয় যে এটা পেট ৰাখিলে বা এটা দগ ৰাখিলে সঁচাই পজিটিভ থিংকিং, পজিটিভ ভাইবছ আহে কিছুমান, তো সেনেকুৱাকৈ মনাব পাৰি, বা ভাল নালাগে মই অকলশৰীয়া হৈ আছোঁ, বা পঢ়াৰ লগতে যে পঢ়া মই ভাল কৰিম, মোক এটা পেট আনি দিয়ে, দগ এটা মোক ৰাখি দিয়ে, দগ এটা মোক আনি দিয়ে, বা নহয় যে মোক ফৰেন কাণ্ট্ৰিৰে দগ এটা লাগিব, নিউ ব্ৰিড মা তোমাৰ ফৰেন কাণ্ট্ৰিৰে ব্ৰিড এটা লাগিব, এনেকুৱা নহয়, এটা ষ্ট্ৰীট ডগো এডপ্ট কৰিব পাৰি, যিহেতু সিহঁতৰ সিহঁত বেঘৰ ন, সিহঁত ৰাস্তাই পথে ঘূৰি ফুৰে, তো তেনেকুৱাকৈ এটা এয়া তোমাৰ ষ্ট্ৰীট ডগো এডপ্ট কৰিব পাৰি, যিটো আমি লোকেল ডগ পোৱা যায়, তাৰ পোৱালিও এডপ্ট কৰিব পাৰি, তাক যদি ভালকৈ তুমি কেয়াৰ লোৱা যায় বা ভেকচিনেশ্যন বাগিৰা কৰা যায়, তো সেইটোও এটা ভাল ডগ, বেছি গাইড সেইজনেহে কৰিব বা সেইটো ডগেহে কৰিব, যিটো ফৰেন কাণ্ট্ৰিৰ পৰা অনা যায় ডগ, তাতকৈ ষ্ট্ৰীট ডগ এটাই বেছিহে আমাক প্ৰটেক্ট কৰিব, দেখি দেখা পাইছেই আপোনালোকে যে কাৰোবাৰ ঘৰত ষ্ট্ৰীট ডগ পোৱা থাকিলে বা ৰখা থাকিলে, তো সিহঁতৰ ঘৰত গ'লে মানে কেনেকুৱাকৈ ভুকে বা এটেক কৰে, এনেকুৱা বস্তুবিলাক আপোনালোকে দেখা পাইছেই হয়তো, তো তেনেকুৱা কৰি যে নহয় যে মোক ফৰেন কাণ্ট্ৰিৰে ড্ৰগ এটা লাগিব, অঁ যদি তুমি পাৰা, বাই কৰিব পাৰা, বা পেৰেণ্টছে মানে, তোমাৰ পেৰেণ্টছে ভাল এটা জব কৰে বা কিবা এটা কৰে, তুমি ল'ব পাৰা, কোনো কথা নাই, বা বাৰ্থডে হিচাপে, বাৰ্থডে গিফ্ট হিচাপে তুমি বেলেগ বস্তু নুসুধি যদি তুমি এটা পেট খোদা, নহয় যে ডগেই হ'ব বা যি কিনো ল'ব পাৰা, তাৰ কোনো কথা নাই, কিন্তু কেতিয়াও কিন্তু বা এজ এ পেট বাৰ্ড নাৰাখিব, কাৰণ সিহঁতে আকাশৰ কাৰণে হৈছে, মুক্ত আকাশৰ কাৰণে, সিহঁতে উৰি ভাল পায়, তো সিহঁতক পিঞ্জৰত বন্ধ কৰি ৰাখি বা তোমাৰ কেদিন নিচিনাকৈ ৰাখিব নালাগে, তো মই কেতিয়াও বা নিজেও নাৰাখোঁ, মই আনকো মানে ৰাখিবৰ কাৰণে মই নকওঁ বা এডভাইচো নিদিওঁ, এজ এ পেট কেতিয়াও চৰাই নাৰাখিব, বাৰ্ড নাৰাখিব, সিহঁত সঁচাকৈ আকাশৰ কাৰণে, উন্মুক্ত আকাশৰ কাৰণে, সিহঁতে উৰিবৰ কাৰণেই হৈছে, তো তেনেকুৱাতো বেলেগ এজ এ পেট তুমি বেলেগো ৰাখিব পাৰা, ৰেবিটো ৰাখিব পাৰা, আছে ন বিভিন্ন ধৰণৰ আজিকালি পেট পোৱা যায়, তো তেনেকুৱা বা এনেকুৱা নহয় যে তুমি 600 এটা আনি ল'লা, ডগ এটা আনি ল'লা, বেলেগ ব্ৰিডৰ ডগ এটা আনি ল'লা, ফৰেন কাণ্ট্ৰিৰ দাম বহুত কৰি থাকে পাইছা তুমি ন, বহুত দাম সদায় তুমি পইচা এটা পইচাকেইটা খেদাই তুমি ভাল এটা ড্ৰগ বিধ আনিলা, তো ভালকৈ প্ৰপাৰ কেয়াৰ কৰিব নোৱাৰি তুমি এৰি দি দিলা, তেনেকুৱাকৈ কৰি পেলাই পাপ লগাই লোৱাতকৈ মোৰ মতে তুমি নাৰাখাকৈ এডপ্ট নকৰাকৈ থকাটো বেছি ভাল, তো কিয় সিহঁতৰো ভাল লাইফ জীয়াবৰ ইচ্ছা থাকে, তো সিহঁতক তেনেকুৱাকৈ আনিলা, তুমি ঘৰত আনিলা, নাই গুৰুত্ব নাই, কোনো প্ৰপাৰ কেয়াৰ নাই, আনিলা আৰু দেখাক দেখি আনিলা, ফৰ শ্ব' অফ কৰিব, শ্ব' অফ কৰিবৰ কাৰণে তুমি আনিলা, ৰাখিব নোৱাৰিলা, ৰাস্তাত এৰি দিলে, বা বেমাৰ হৈছে তুমি পইচা খৰচ কৰিব নোৱাৰা, বা তোমাৰ পেৰেণ্টছে নামানি, বা দাদা তুমি প্ৰতি কেয়াৰ ল'ব নাজানা, তো তুমি তো ৰাস্তাত পেলাই দিলা, তো তেনেকুৱা কেতিয়াও কৰিব নালাগে, তাতকৈ সঁচাই কৈছোঁ এটা ষ্ট্ৰীট ডগ এডপ্ট কৰা, বেমাৰো বেছি নহয়,
সিহঁতৰ বেমাৰ ইমান জলদি আক্ৰান্ত নহয়, সিহঁতে ভালেই থাকে, তোমাক গাইডো কৰিব, বা আমি যি খাওঁ ভাত দাইল এইবিলাকেৰে চলি যাব, সিহঁতৰ লাইফ ফাষ্ট পেইনো কৰিব। তো তেনেকুৱা কৰি এনেকুৱাকৈ মনাব পাৰি পেৰেণ্টছক, বা মই মা দেউতাটো জানি আপোনালোকে মই ক'লোঁ কেনেকুৱাকৈ মা দেউতাইতো মুঠেই মানা নাছিল। তো মই এতিয়া জানুৰ 3 ইয়াৰ্ছ কমপ্লিট হ'ল, তো জানো 3 ইয়াৰ্ছ ভালকৈ কিখিনি ভালকৈ ৰাখিছোঁ, বাট মই যিখিনি পাৰোঁ সেইখিনি তাক পাৰফেক্ট দিবৰ কাৰণে ট্ৰাই কৰিছোঁ। বা তাৰ ক্ষেত্ৰতো বা কিবা যদি বস্তু এটা বাই কৰিব যাওঁ ন, মোৰ কাৰণে বাই কৰিব গ'লে মোৰ মনটো অলপ বেয়া লাগে, কিন্তু তাৰ কাৰণে যদি কিবা এটা বস্তু মই বাই কৰোঁ ন, মোৰ অলপো বেয়া নালাগে, পইচা মিনছ খৰচ কৰিবৰ কাৰণে আৰু। তো চাওঁ বাৰু। তো লাষ্ট ইয়াৰ তাইৰ বেবিও হৈছিল, 3টা বেবিও হৈছিল, বাট বেবিকেইটা ৰাখিব নোৱাৰোঁ ন, অলপ বেবিকেইটা চেল কৰিব লগা হ'ল, মই চেল কৰি দিলোঁ। তো তেনেকুৱা ৰাখিব পাৰিলে মই এইবাৰ চাওঁ বাৰু, যদি ৰাখিব পাৰোঁ এটা মেল এটা ফিমেল নিশ্চয় ৰাখিম, 3টা কৰিম আৰু মই। তো তেনেকুৱা কৰি জানো আছে। তো গাইজ ভিডিঅ'টো বহুতেই দীঘল হ'ব, তো ভিডিঅ'টো বেছি দীঘল নকৰোঁ। তো যদি এইখিনি কিবা ইনফৰ্মেশ্যন আপোনালোকৰ ভাল লাগিছে জানোৰ কথাখিনি, তো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ গাইজ, লাভ ইউ।